মা হয় কেতিয়া যেতিয়া গৰ্ভত ক্ৰমজন্মৰ দ্বাৰা গঠিত হয় এটি কন্যা শিশু সেই কন্যা শিশুটোৱে মা হয় এইটো কথা প্ৰথম দিনা কৈছোঁ ক্ৰমজন্মৰ দ্বাৰা গঠনশৈলীৰ কাৰণে জন্মতে মা হৈ আহে আমাৰ কন্যাসকল এতিয়া মা কেতিয়া হয় পৰি পৰিপূৰ্ণমা হয় যেতিয়া সন্তানক সুস্থ সন্তানক সুন্দৰ মানুহৰূপে গঢ়ি তুলি পৰিপূৰ্ণ কৰে তেতিয়া পূৰ্ণমা এজনী মাকে সন্তান জন্ম দিলে কিন্তু সন্তানক জীৱন দৰ্শন নকৰালে জীৱনৰ শিক্ষা নিদিলে সদাচাৰ নিশিকালে তেতিয়াহ'লে মা হ'ব জানো নহ'ব আৰু যোৱাকালি সেই প্ৰশ্নটোৱে কৰিছিল এজনে যে মাক দেউতাকে যদি ল'ৰা ছোৱালীক সুখ শিক্ষা নিদিয়ে আধ্যাত্মিক শিক্ষা নিদিয়ে ল'ৰা ছোৱালীক যদি বিকাৰযুক্ত শিক্ষা দিয়ে মাক দেউতাকেই ভুল কৰে মাক দেউতাকেই বেয়া কাম কৰে মাক দেউতাকে বিৰোধ কাম কৰে তেতিয়াহ'লে সেই মা আৰু দেউতা অভিশপ্ত মা দেউতা আৰু তাৰ উত্তৰটো আমি দিছিলোঁ কি সন্তানে সেই মাক দের উপর যদি কিবা কারণত বেয়া চিন্তা বেয়া ভাবনা বা হাত উঠাই দিয়ে তেও জীবনত কষ্ট পাব নরকলে যাব সেই কারণে এই কথা আমাক বুঝাইছিল সন্তানজন আধ্যাত্মিকতার পরিপুষ্টি হব লাগিব এই বিপদরপরা রক্ষা পাবলে এই একটা বিপদ পূর্বজন্মের পরা বিপদ যদি মাক দেউতাকৰ গাত হাত দিয়ে তেতিয়া শ্ৰীমদ ভাগৱতৰ মহাত্মত কৈছে যে ধুন ধুকাৰীয়ে মাক আৰু বাপেকৰ হাত গাত হাত দিয়াৰ কাৰণে প্ৰেতাত্মা হল প্ৰেতজনী পালে আৰু প্ৰেতাত্মা হোৱাৰ পাছত জীৱন জীৱন নৰকত থাকিব লাগিব কাহিনীও মুক্তি নাপায় সেইকাৰণে এইটো বিপদ সন্তানক পিতৃ মাতৃয়ে শিক্ষা দিব লাগে সন্তানক পিতৃ মাতৃয়ে সৎ পথ দেখুৱাব লাগে সন্তানক পিতৃ মাতৃয়ে জীৱনৰ ৰাস্তা দেখুৱাব লাগে যদি পিতৃ মাতৃয়ে সন্তানক নষ্ট কৰিবলৈ যায় সন্তানক বেয়া ৰাস্তা দেখুৱায় সন্তানক বেয়া বস্তু খোৱাৰ প্ৰেৰণা দিয়ে সন্তানৰ সন্মুখত বেয়া আচৰণ কৰে তেতিয়াহ'লে আমাক কৈছে এইটো বিপদ কেলে ভয়ানক বিপদ আৰু সেইজনে ভয়ানক বিপদৰ পৰা বাচিবলৈ সৎ সংগ লাগিব সৎগুৰুৰ জ্ঞান লাগিব তেতিয়া বাচিব পাৰিব নহ'লে এই ল'ৰাও অধগতি যাব পৰিৱেশে নৰকলৈ লৈ যাব এতিয়া আই মাতৃসকলক মাসকলক সেই কথাটোকে বুজাইছে যি মা সন্তান জন্ম দি সন্তানক আদৰ্শ নিশিকায় যি মাকে সন্তান পুত্ৰই হওক বা কন্যাই হওক যদি সন্তান জন্ম দি সন্তানক জীৱনৰ ৰাস্তাৰে আগুৱাই লৈ নাযায় সেই মা অবিভপ্ত মা সেই মা অযোগ্য মা আৰু সেই মাতৃৰ কাৰণে পুত্ৰও নষ্ট হয় আৰু মাতৃও কলংক পায় এই কথাটোকে বুজাইছে সেইকাৰণে আপোনাৰ সবৰ দায়িত্ব কি ল'ৰা ছোৱালীক মানুহ কৰা ল'ৰা ছোৱালীক মানুহ কৰা বাৰ বছৰ আগলৈকে আপোনাৰ হাতৰ মুঠিত আছে কলেজ পালে ওলাই যাব আকৌ যেতিয়া আপোনাৰ হাতৰ মুঠিত আছে তেতিয়া আপুনি সিহঁতক সংস্কাৰ শিকাব লাগিব শ্ৰদ্ধা ভক্তি শিকাব লাগিব সিহঁতক সেৱা শিকাব লাগিব জ্যেষ্ঠজনক সন্মান কৰা শিকাব লাগিব আজি যদি এই বয়সস্থ আশী বছৰীয়াজনক সন্মান কৰিবলৈ নিশায় নিশিকায় সি আশী বছৰীয়া মানুহজনক অপৰাধ লগাব তুষ্য মাত মাতিব বেয়া আচৰণ কৰিব মটৰ চাইকেল লৈ গৈ আছে অন্ততঃ ব্ৰেক মাৰি সেই ককাজনক সন্মান জনাব লাগিব অ' ককা কেনি যায় তেতিয়াহে আশীৰ্বাদ দিব বোপায়ো ভালে ভালে যা মই অকণমান ইয়াৰ পৰা আহোঁ আশীৰ্বাদ দিব নাই যদি ককাজনৰ ওচৰ পোৱাৰ পাছত মটৰ চাইকেলৰ এক্সিডে এক্সিলেটাৰ বেছি দবাই দিয়ে সেই ককাজনে ঘূৰি চাই তহঁত মৰিবি যা কবনে নকব অভিজ্ঞ পালে নাই জগৰী আকোন মাকৰ মাক এটা শিকাব লাগিছিলে বয়োজ্যেষ্ঠ মানুহৰ আচৰত জগৰ নলগাবি অভিজাপ দিব আপুনি নিশিকালে আপুনি লৰাটোক সু শিক্ষা দিব লাগিব আচৰণ দিব লাগিব সদাচাৰ শিকাব লাগিব কুন্তিম এটাই শিকালে পঞ্চপাণ্ডৱৰ জীৱন বিকাশ হ'ল গান্ধাৰীয়ে চকুত কাপোৰ বান্ধি ল'লে নিশিকালে গান্ধাৰীৰ ল'ৰা এশতাই মৰি থাকিলে যি মাকে ল'ৰা ছোৱালীক সু শিক্ষিত কৰিব যি মাকে ল'ৰা ছোৱালীক জীৱনৰ জ্ঞান দিব যি মাকে ল'ৰা ছোৱালীক ভৱিষ্যতৰ চিন্তা ভৱিষ্যতৰ সুন্দৰ পৰিকল্পনা কৰিব সেই মাকে দিয়া আচৰণতহে সন্তান ভাল ৰাস্তাৰে যাব জীৱন বিকাশ হ'ব সি সদায় পুণ্য কৰিব পাপলৈ ভয় কৰিব যদি নিদিয়ে আকৌ কৈছে এইটো এই কথাবোৰ ভাগৱতত কৈছে আকৌ পঞ্চম স্কন্ধ ভাগৱতৰ আপোনাৰ শবক এই তিনিদিন শাস্ত্ৰক বাদ দি কোনো কথা কোৱা নাই আকৌ আৰু যিহেতু গীতা ইয়াত ভাগৱত আৰু গীতাৰ ৰেফাৰেঞ্চ আছে ভাগৱত ভাগৱত নিগম গীতা নিগম আগমৰ কথা ইয়াত নচলিব গীতা হ'ল নিগম ভাগৱত হ'ল নিগম নিগম নিগমত চলিব বাকী আগমৰ কথা ইয়াত নচলিব আগমৰ লগত সম্পৰ্ক ইয়াৰ লগত নাই গতিকে এইখিনি জ্ঞান দিছে অৰ্জুনক ভগৱান কৃষ্ণই কৈছে যে অৰ্জুন মই জ্ঞান দিছোঁ তুমি জ্ঞানবোৰ লোৱা যদি জীৱনৰ সুখ পাবা জীৱনৰ কল্যাণ হ'ব আৰু জ্ঞানবোৰ যদি অৱহেলা কৰা নোলোৱা জীৱনৰ দুখ হ'ব জীৱনৰ অকল্যাণ হ'ব তাইক ভগৱানেও দূৰ কৰিব নোৱাৰিব নামঘৰে মন্দিৰে চাকি দি একো লাভ নহ'ব সেইকাৰণে এগৰাকী মাকৰ দায়িত্ব এইটো দায়িত্ব পালন কৰিব লাগিব দ্বিতীয়তে এগৰাকী কন্যাক আপোনাৰ দায়িত্ব হ'ল কি তাইক এজনী ভাল গৃহিণী বনাওক তাইক এজনী লখিমী বোৱাৰী বনাওক তাই এখন নতুন ঘৰ কেনেকৈ সজাব স্বামী সেৱা কেনেকৈ কৰিব শহুৰ শাহুৰ সেৱা কেনেকৈ তাই সেইবোৰ জ্ঞান দিয়ক আপোনাৰ দায়িত্ব এইটো সেইবোৰ শিক্ষা ক'তো স্কুল কলেজত নিদিয়ে সেইবোৰ শিক্ষা কোনো বাহিৰত নাপায় কেলৈ সেয়া জীৱনৰ শিক্ষা তাই এখন ঘৰ ধৰিব লাগিব এখন ঘৰ ল'ব লাগিব এখন নতুন ঘৰৰ তেওঁ লখিমী বোৱাৰী হ'ব লাগিব আৰু তেওঁ এটা বংশ সন্তান উৎপাদন কৰি সেইখন ঘৰ উজ্জ্বল কৰাৰ লগতে পিতৃ মাতৃৰ ঘৰো উজ্জ্বল কৰিব লাগিব এইবোৰ জ্ঞান আপোনাকভাৱে দিব লাগিব আৰু যদি নিদিয়ে দুখ পাব কষ্ট পাব আপোনাৰ ছোৱালীৰ সেইখন ঘৰত যেতিয়া বিড়ম্ব হ'ব ঘূৰি আহিব আপোনাৰ ঘৰলৈ এইবোৰ মহান মহান বিপদত পৰিব গতিকে এই কথাখিনিয়ে আমাক কৈছে তাৰ পাছতে আৰু এটা ডাঙৰ কথা শাহু আই মাক গৈ শাহু আই হয় আকৌ কয় নহয় হে মাক গৈ প্ৰথম কি হয় বোৱাৰী হয় আপুনি কাৰোবাৰ ঘৰলৈকে প্ৰথম বোৱাৰী হয়নে নহয় কওক আকৌ অ বোৱাৰী হয় নহ'লে মানে নকলে ভাবোঁ কি গৰমত একেবাৰে হেৰি হৈ আছে নেকি ঠিক হোৱা নাই এতিয়া বোৱাৰী হয় বোৱাৰীৰ পৰা শাহু হয়নে নহয় হয় নহয় বোৱাৰীৰ পৰা শাহু হয়নে ডাইৰেক শাহু হয় হে বোৱাৰীসকলক কেলে অত্যাচাৰ কৰে আপুনি দেখোন পায়েই গ'ল আপুনি নিজে বোৱাৰী হৈ পাই গ'ল আকৌ বোৱাৰীয়ে শাহুৱে আকৌ কেলে অত্যাচাৰ কৰে মই জানো আকৌ কেলেই কৰে কওঁনে নকওঁ হে কওঁনে নকওঁ আমাৰ বোৱাৰীসকলে বহুত ভাল পাইছে আকৌ হয় নে নহয় কথা হয় আকৌ মিছা নহয় আকৌ শাহুৱেকে অকল বদনামে গায় ই বোৱাৰীজনী বোৱাৰীজনী ঠিক নহয় অমুক তমুক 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 কয়েই এইটো নিয়মেই আৰু কিছুমানে আকৌ মুখ লাগিব বুলি কয় ভাল বুলি ক'লে জানোচা আকৌ বাঢ়ি যায় সেইকাৰণেই কয় কেলে এইবোৰ হৈছে জানে শাহু বোৱাৰীৰ চিৰিয়েল যেতিয়াৰ পৰা ওৰাল তেতিয়াৰ পৰা হৈছে হয় নহয় শাহু বোৱাৰীৰ চিৰিয়েল বাৰু চাই জানো বোৱাৰীক খেদা শাহুৱেকক বিষ দিমাৰ আহিব চাই জানো বাৰু সুস্থ মগজুৰ মানুহে সেইবোৰ চিনেমা নিগেটিভ নাচায় পজিটিভ চাই শংকৰ গুৰুজনে আমাক শিকাইছে ধৰ্মৰ জয় ধৰ্মৰ পৰাজয় সেয়া ভাওনা হয় নহয় তে খেদা বোৱাৰীয়েকক উলিয়াই দিয়া শাহুৱেকক চাকৰণিৰ নিচিনা ব্যৱহাৰ কৰা টেকনিকবোৰ শিকাই দিয়ে বোৱাৰীয়েকক যে কেনেকৈ বুঢ়ীক ঠিক কৰিবি কেনেকৈ বোৱাৰীক ঠিক কৰিবি সেইবোৰ নহয় ভাগৱতে কি শিকাইছে আপুনি বোৱাৰীৰ পৰা শাহু হৈছে সেইকাৰণে বোৱাৰীৰ দুখ আৰু মৰ্ম বেদনা বুজি পায় তাই অকলে আহিছে এখন নেদেখা ঘৰত আপুনিও এদিন অকলে আহিছে কিন্তু আপুনি আপোনাৰতো পাহৰি যায় সেই বোৱাৰীজনীক পদে পদে দোষ ধৰে পদে পদে নিয়ম নীতি বেছিকৈ ধৰে মনত ৰাখিব তাইক এনেকুৱা আপুনি মৰম কৰক যাতে ঘৰৰ ফোন নম্বৰ পাহৰি যায় তেতিয়াহে আপুনি কাহু মা সেইজনীৰ মাজেৰে আপোনাৰ বংশ এটা হ'ব সেইজনী বোৱাৰী নহয় আপোনাৰ বংশদাতা তাই এটা বংশ দিব আপোনাক তাই কিমান মৰম কৰিব লাগিব আপোনাৰ বংশ ৰাখিবলৈ আহিছে আপোনাৰ বংশ উজ্জ্বল কৰিবলৈ আনিছে কিমান মৰম ক'ব লাগিব এইটো নাভাবে এইটোহে ভাবিব লাগে আপোনাৰ সমস্যা কি শাহুৱেকৰ সমস্যা কি আগতে মিঠাইৰ টপলাটো মাকৰ হাতত দিছিলে আৰু আজি ঘপককৈ ঘৈণীয়েকৰ হাতত যাওঁ মোৰ ল'ৰাটোৰ খাই পেলালে আগতে পইচা মিঠাইৰ টপলাটো মোৰ হাতত দিছে দিয়ে সদায় দিয়ে সদায় দিয়ে আজি তাই ঘৈণীয়েকৰ ৰ'দত দিছে মোৰ ল'ৰাটো খাই পেলালে লাগিল আৰু সিটো নাপায় লাগিব নাই হে এইটোহে বেলেগ একো নাই নহয় আৰু আধ্যাত্মিক নোহোৱা সত্য কথা এইখন এখন তেনেকুৱাই আকৌ আধ্যাত্মিক নোহোৱা যিসকল শাহু নিজৰ পুতেক আৰু বোৱাৰীকে অকলে থকাটো সহিব নোৱাৰে হয়নে নহয় নিজক সুধি চাব নিজৰ পুতেক আৰু বোৱাৰীয়েকে অকলে কথা পতা বহা মৰম কৰা এইবোৰ ক'ৰবাত অকণমান ওলাই যোৱা সহিব নোৱাৰে আধ্যাত্ম নোহোৱা বোৱাৰী গতিকে এই কথাটোকে আমাক বুজাইছে এতিয়া আপুনি কি কৰিব আজিৰ পৰা আজিতো জানিলে জানিলে নাই হে এইখনো শাহু বোৱাৰী চিৰিয়েলে একেটাই এইখন যেনিবা পজিটিভ সেইখন যেনবা নিগেটিভ সেইখন খেদা নহ'লে বিষ দিয়া এইখন খেদা নহয় জোৰা লগা আৰু বিষ নহয় অমৃত দিয়া একেই চিৰিয়েল আপুনি আজিৰ পৰা কি কৰিব নতুন বোৱাৰী যাৰ যাৰ আহি গল গ'ল গ'ল আৰু বোৱাৰীৰ ওচৰত ক'ব আৰু কিবা এখনত যদি মনোমালিন্য আছে মুখ ফুলা ফুলি আছে আজি যাই ক'ব বোৱাৰীও আজি শিকি আহিলো এই আজি শিকি আহিলো আজিৰ পৰা মই এৰিলোঁ আৰু আজিৰ পৰা তই বাদ দিয় সাৱত মাৰি ধৰি আজি যাই সাৱত মাৰি ধৰিব এতিয়া এতিয়া কি কৰিব আপুনি আপোনাৰ হাতত বিয়া পাতি উঠাৰ পাছত যেতিয়া সেই মিঠাই টপৰ বা পইচাটো দিবলৈ আহিব আপুনি তাই তাক লৈ যাব অঁ শুন ৰ ৰ ৰ ৰ ৰ এটা কথা নহয় আজি এই এই যে এই বোৱাৰীজনীক মই ঠিকেলি আনিছিলোঁ এই ঘৰখনৰ লখিমী এই ঘৰৰ লখিমী এই ঘৰ উজ্জ্বল কৰিবলৈহে আনিছোঁ আজিৰ পৰা তই তাইৰ হাতত দিবি আজিৰ পৰা তাইৰ হাতত দিবি বাছ ইমান মৰম কৰক ইমান মৰম কৰক তাই ঘৰৰ ফোন নম্বৰ পাহৰি যাব কিমান মৰম চবৰে প্ৰশংসা কৰক মই এজনী হীৰা পাইছোঁ হীৰা বহুত ভাগ্যতহে এনেকুৱা এজনী বোৱাৰী পায় এই বোৱাৰীজনী অহাৰ পৰা মোৰ ঘৰখন ভাল হৈছে মোৰ চব ভাল হৈছে কোনোবা আলহী আহিলে আলহী আহি হে পাৰি যা চাহ অকণমান কৰ চাকৰ নিচিনা অৰ্ডাৰ নিদিব আকৌ আলহীৰ আগত ক'ব যে মোৰ বোৱাৰীজনীক কিমান ধুনীয়া চাহ বনায় মোৰ বোৱাৰীজনী গুণৰ বোৱাৰী বাৰু বহক আপোনাক চাহ অকণমান মোৰ খোৱাব বোৱাৰীজনী অঁ মা যা চাহ অকণমান বনোৱা আৰু তোমাৰ হাতত চাহটো খায়েই বেছি ভাল লাগে এইবোৰ কৰক এইবোৰ আমাক ভগৱানে এইবোৰ মিঠা মিঠা কথা মিঠা মিঠা মাত এইবোৰ দিছে এইবোৰ কৰকচোন ঘৰ সৰগ হ'ব ঘৰ সুন্দৰ হ'ব শাহু আৰু বোৱাৰী এনেকুৱা হ'ব মাক শাহুৱে কওক এৰি থৈ মাকৰ ঘৰলৈও যাবলৈ এৰিব আপুনিয়ে ক'ব লাগে তই ঘৰৰ মালৈ ফোন কৰিলে নাই বোলে সময়ে পোৱা নাই তেনেকৈ হ'ব গতিকে মৰম কৰক আপোনাৰ ছোৱালীতকৈ অধিক মৰম আপুনি ছোৱালী বেলেগক দিব আপোনাৰ ছোৱালী আপোনাৰ ঘৰ উজ্জ্বল কেইদিনমানলৈ কৰিব গুচি যাব এই বোৱাৰীজনী চিৰজীন নহয় আপোনাৰ গোটেই বংশ পৰম্পৰা উজ্জ্বল কৰিবলৈ আহিছে এইখিনি জ্ঞান এইখিনি বুজক আজিৰ পৰা বোৱাৰীৰ লগত প্ৰতিদ্বন্দ্বিতা কোনেও নকৰিব মৰমেৰে উপচ্ৰাই দিয়ক মৰমৰ মাজেৰে এতিয়া মন জিত কৰক আৰু সেই বোৱাৰীজনীৰ মাজেৰে এখন সুন্দৰ ঘৰ পাব এটা বংশ পাব আৰু আমাৰ সকলোৰে কল্যাণ হ'ব এইখিনিকে কৈ কথাটো হয়নে নহয় বাৰু এইটো মিছা কথা নেকি আকৌ সঁচা কথা এবাৰ কি হল এনেকে ভাগৱত প্ৰৱচন কৰি আছে এজন সন্তই কৈছে আৰে দেখ ভাই কণ কণ জায়েগা মেৰে চাথ মে বৈকুণ্ঠ কোন কণ জায়েগা চবে হাত উঠাই দিছে আৰু বৈকুণ্ঠত যাব পৰা আমাৰ স্বামীজীৰ লগত চবে হাত উঠাও চব হাত উঠাই দিছে বোৱাৰীক যেন উঠাই দিছে দি পেলাই उठाई दी पे जने नुमायतने तो तु देख सब एक सबके देखा पाए अरे तुम क्या क्या किया तुम हाथ तो तु उठा दिया और फिर फिर उतार दिया क्या हुआ मेरे सासू माता ने हाथ उठाया क्या हुआ अरे यहाँ पे हमारा सिर खालहरा है अगर वो बैकुंठ जाएगा हम बैकुंठ नहीं जाएगा ইয়াতে কাজিয়া কৰি কৰি মোৰ মাথা গৰম কৰি দিছে আৰু এইগৰাকী বৈকুণ গ'লে তাতো মোৰ অশান্তি হ'ব এইগৰাকী গ'লে মই নাচাওঁ আজিৰ পৰা শাহু বোৱাৰীৰ চিৰিয়েল নাচাব চিনেমা চাওক শাহু বৰা বোৱাৰীৰ চিৰিয়েল আৰু বেমাৰৰ ঔষধৰ এডভাৰটাইজ ভাগৱতৰ এডভাৰটাইজটো তেনেকুৱাই এই বেমাৰৰ ঔষধৰ এডভাৰটাইজ যে এইটো খালে আপুনি আৰু নমৰে এইবোৰ এডভাৰটাইজ সেইবোৰ যি এডভাৰটাইজ চাই সি সেই টিভিৰ এডভাৰটাইজ চাই মেডিচিন খাওঁতে খাওঁতে এদিন বেমাৰ বনাই ল'ব সেইটো কোনো কাম নাই গতিকে চিৰিয়েল চালে আপোনাৰ হিপটনাইজ কৰি মনটো লৈ যায় কেনেকৈ লৈ যায় আপোনালোকে ধৰিব নোৱাৰে আইসকলে বোৱাৰীকজনীয়ে বিষৰ বটলটো বা শাহুৱু একজনীয়ে বিষৰ বটলটো উলিয়াই এইটো ল'ব পিছত কাট অহা সপ অহা দিনত দেখুৱাব নেক্সট খণ্ড এতিয়া আপোনাৰ মনটো লৈ গ'ল আৰে নেক্সট খণ্ডটো চাব লাগিব বিষটো দিলে বা নিদিলে বিষটো দিলে এবাৰ ভাবিব দিলে দিলে তাইক বিষ দিবই দিব আকৌ এবাৰ ক'ব এই নিদিবও পাৰে এই বিষ দিয়া নিদিয়া ভাৱনাৰে আপোনাৰ মনটো লৈ গ'ল আৰু আপুনি যেতিয়া ভাত বনাবলৈ আৰম্ভ কৰিছে চিৰিয়েলো দিবলৈ আৰম্ভ কৰিছে আপোনাৰ এতিয়া বিষ দিয়াটো চাব লাগিব বিষ দিয়া আপোনাৰ অন্ন বিষ হৈ যাব যিয়ে খাই চুইচাইদ কৰি দিব এইটো সেইকাৰণে চিৰিয়েল নাচাব যিয়ে মনটো আপোনাৰ লৈ যায় যিয়ে আপোনাক হিপটনাইজ কৰে যিয়ে আপোনাক সন্মহিনী কৰে এইটোৱে মায়া ফুল ফুল চিনেমা চাব পুৰা চিনেমা চাব পুৰা ঘটনাটো বুজিব তেতিয়া আপুনি ভাল পাব সেইকাৰণে আমাক কৈছে এডভাৰ্টাইজটো বৰ বেয়া এডভাৰটাইজটো বৰ বেয়া কেলে বেয়া এডভাৰ্টাইজটো আপোনাক এই মানুহৰ মনটো আকৰ্ষণ কৰিবৰ কাৰণে দিয়ে কিন্তু সত্য নহয় ধৰিব পাৰিছেনে সেইকাৰণে আজিৰ পৰা এইখন চিৰিয়েল প্ৰয়োগ কৰিব এইখনো চিৰিয়েল আকৌ আপুনি গৈ বোৱাৰীক ইমান মৰম কৰক ইমান মৰম কৰক তাই ঘৰৰ ফোন নম্বৰ পাহৰি যাব আৰু আপোনাকো এনেকুৱা মৰম কৰিব অন্তিমত আপুনি বুজি পাব আপোনাৰ বোৱাৰী নহয় সেইগৰাকী ভগৱান হৈ পৰিব আপোনাৰ কাৰণে আৰু আজি যদি তিতা দি থয় আপুনি এদিনটো বুঢ়ী হ'ব সেইদিনা আপোনাক ধৰিব বা মই আহোঁতে কি কৰিছিলা মই যেতিয়া নতুন আহিছিলোঁ কেনেকুৱা কেনেকুৱা বোৱাৰী হয়নে নহয় হয়নে নহয় এই শইকবিলাক এইয়া ধৰি আছে আজিৰ পৰা সাৱধান বোৱাৰীক নিজৰ জীয়েকতকৈ বেছি মৰম কৰিব আৰু এখন সুন্দৰ ঘৰ বনাব এইবোৰ আমাৰ নজনাৰ কাৰণে এইবোৰ আমি বুজি নাপাম সেইকাৰণে সন্তক লাগে সেইকাৰণে সন্তসকল আহে সেইকাৰণে সন্তসকলে এইবোৰ কথা ক'বৰ কাৰণে আপোনাক হ'ব সময়ে সময়ে তেওঁলোক কিমান সাধনা কৰে কিমান গৱেষণা কৰে কিমান অধ্যয়ন কৰে অকল আপোনালোকৰ কাৰণে এইটো কৰিলে চাকৰি নাপায় এইবোৰ পঢ়িলে চাকৰি নাপায় চাকৰি এটা পাবলৈ বেছি পঢ়িব নালাগে এখন ছিলেবাছ কিন্তু এইখন কৰিবৰ কাৰণে অকল পঢ়িলেই নহ'ব সাধন কৰিব লাগিব সাধন কৰিলে নহ'ব সমাজৰ মাজত প্ৰতিটো ঘটনা প্ৰতিটো পৰিঘটনাৰ মাজত সোমাই পৰিব লাগিব বিচাৰ কৰোঁ প্ৰেক্টিকেল কৰিব লাগিব তাৰ পাছতহে এইবোৰ কথা আপোনাৰ ক'ব ক'বলৈ আহে গতিকে আশা ৰাখিছোঁ